স্পেশাল জুবেনাইল পুলিশ ইউনিট শিবসাগৰ এটা পাইলট স্কিম হিচাপে লৈছোঁ আমি এইটো ষ্ট্ৰেংথেনিং কৰিবৰ কাৰণে শক্তিশালী কৰি বিশেষকৈ মহিলা আৰু শিশুৰ ওপৰত হোৱা ক্ৰাইম যিখিনি তেওঁলোকৰ বিৰুদ্ধে হোৱা যিখিনি অপৰাধ সেইখিনি সুচাৰুৰূপে ইনভেষ্টিগেশ্যন আৰু এটা অৰিয়েণ্টেশ্যন আমাৰ মানুহবোৰৰ অলপ কম থকা যেন আমাৰ অনুভৱ হয় সেইকাৰণে আমি কেইখন পাঁচখন জিলা আমি বাছি লৈছোঁ য'ত শিশু বিষয়ক যিখিনি অপৰাধ বা শিশু বিষয়ক যিখিনি আমাৰ প্ৰচিডিউৰ অৱলম্বন কৰিব লাগে সেই বিষয়ে আমি সকলোকে সচেতন কৰাটো গতিকে আইও ইনভেষ্টিগেটিং অফিচাৰ্ছ বা পুলিচ অফিচাৰসকলক মতা হৈছে ইয়ালৈ আৰু ওচৰৰ ডিষ্ট্ৰিক্টকেইখনৰ এছ পিসকলো আহিছে বিশেষকৈ চৰাইদেউ জিলাৰ মিষ্টাৰ য়ুৱৰাজ যোৰহাট জিলাৰ মোহনলাল মীনা আৰু লগতে আমাৰ শিৱসাগৰ জিলাৰ এছ পিয়ে এইটো উদ্যোগটো লৈছে আৰু ডি চি মহোদয়ে যথেষ্ট এই ক্ষেত্ৰত চিনচিয়াৰিটি দেখাই আছে এতিয়া আমি মহিলা কোষ কিছুমান বনাইছোঁ স্পেচিয়েল চেল ফৰ উইমেন 11খন জিলাত মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধৰ ক্ষেত্ৰত মহিলা ভিক্টিম কাউন্সেলিং মহিলা ঘৰত গৈ পেলাই খবৰ খাতি কৰা যিখিনি ভিক্টিম পক্সো কেছৰ ভিক্টিম ৰেপ কেছৰ যিখিনি ভিক্টিম তেওঁলোকক কেনেকৈ সহায় কৰিব পাৰি বিভিন্ন ধৰণে সেইখিনি হাত আগবঢ়াই দিবলৈ পুলিচৰ লগত টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্সৰ পৰা আমি কিছুমান একাডেমিচিয়ান আমি এপইণ্ট কৰিছোঁ আমাৰ লগত তেওঁলোকে দৰমহা লয় আৰু আমাৰ পুলিচৰ লগত একেলগে কাম কৰি মানে ভিক্টিমখিনিৰ কাৰণে প্ৰকৃত সহায় কৰাৰ কিছুমান আমি উদ্যোগ গ্ৰহণ কৰিছোঁ আৰু এইটো এতিয়া আজি শিৱসাগৰ এছ জে পি ইউ ষ্ট্ৰেংথেনিঙৰ ডে লং এটা কাৰ্যজৰীয়া ট্ৰেইনিং হ'ব প্ৰশিক্ষণ হ'ব আৰু তেওঁলোকক প্ৰেক্টিচ দিয়া যাব আৰু ইয়াক ফ'ল' আপ কৰি থকা যাব আৰু শিৱসাগৰ জিলা এটা পাইলট প্ৰজেক্ট হিচাপে আমি লৈছোঁ গতিকে আমি সকলোকে আহ্বান জনাইছোঁ বিশেষকৈ মহিলা আৰু শিশুৰ ক্ষেত্ৰত অসম পুলিচৰ এটা ন' নন্সেন্স এপ্ৰ'চ আমি তাকে কৈছোঁ এই ক্ষেত্ৰত আমি ভিক্টিমসকলৰ ক্ষেত্ৰত আমি ফুলতকৈও কোমল হ'ম কিন্তু যিখিনি অপৰাধী তাহাঁতৰ বিৰুদ্ধে কিন্তু আমি বজ্ৰৰ নিচিনা কঠিন হ'ম গতিকে এনেকুৱা শিশু আৰু মহিলাৰ ক্ষেত্ৰত সাৱধান হৈ থাকিবলৈ মই সকলোকে অনুৰোধ জনাইছোঁ আৰু চিভিল ছ'চাইটি আমাক সহায় কৰিব লাগে এই ক্ষেত্ৰত থেংক ইউ।